वेलकम टू आवर चैनल 90s किटोस आरो या मय नमित कि मोनालिसा घर आइसु मोनालिसा घर आरो आजि एटा बड बढिया दिन आजि एजनी खितु कने मेकअप आर्टिस्ट आरो आजि एटा फोटो शूटत जाबो लाइसु आमी फोटो शूटतु काक करिम कि टिया करिम हेतु नको आमी पिसत कम साइ थाबो गुटे भिडियो तु आरो फोटो शूटत मेकअप तु मय नकरु आजि आजि खितुए मेकअप करिबो आरो देखाम आपनाक आरो नमिता कि मोनालिसा किबा कबो আজি মই নাযাও ইহঁতর লগত ইহঁত দুজনী যাব মই ঘরতে থাকিম তাই গা বেয়া ব্লগ টু তাই দেখাবো গুটে মই দেখাই থাকিব আপনাদের চাই থাকিব গুটে হিনি এ উলালো বেডিং সেডিং লই এটু খিটু খিটু আজি মেকআপ করিব এ ফুল লৈছো আর মোনা মোনা বাই বাই আমি উলালো উবের আহি পালে তো ভিডিওটো শেষলৈকে চাব আর আমি কাক মেকআপ করো এতিয়াই নকও চাই যাওক ভাল লাগিব ভিডিওটো শেষলৈকে চাব আৰু আমি আহি পালো ইমান ধুনীয়া জায়গা ইমান ধুনীয়া লোকেশ্যন বৰ ধুনীয়া জায়গা আহি পালো আৰু ইয়ালে এটো খিটু ভিডিও কৰিছে আৰু আমাৰ মডেল গৰাকী এতিয়ালৈকে আহি পোৱা নাই পাব হি তাই অলপ পিছত আৰু যত শ্বুটিংটো হ'ব তাতে আমি আহি পালো লাইট চাইটবিলাক ফিটিং কৰিছে এইবোৰ তেওঁলোকৰ ঘৰটো বৰ ধুনীয়া আৰু এই এক্ট্ৰেছ গৰাকীক চাই গমে পাইছে চাগে এয়া উপাসনা প্ৰিয়ম মেকআপ কৰিছে খিটুৱে খিটু এতিয়াও বাকী আছে কাপোৰ পিন্ধা নাই হেয়াৰ ষ্টাইল হোৱা নাই বাকীখিনি পিছত দেখাম আৰু মেকআপ কেনেকুৱা পাইছে লাষ্টততো ক'বই বাৰু তথাপিও ভাল লাগিছেনে মেকআপটো মোৰ ভাল লাগিছে নিউড মেকআপ আৰু যোনে জুৱেলাৰি দিছে পাপৰি বা তেওঁৰ কানেকশ্যনখিনি শ্বুট কৰিবলৈ আহিছিলোঁ সোমনাথ মন্দিৰ ইয়াতে আৰু জুৱেলাৰি দিছে আমাৰ বা আপোনাৰ ক'ত আছে গড়চুকত আছে পৰিশ গামখাৰু ঠিক আছে কেতিয়াবা লাগিলে আহিব আপোনালোকে আৰু কইনা আমাৰ গৈ আছে ইফালে মেকআপটোতো গমে পাইছে মেকআপটো দিছে খিটুত আছে মেকআপটো দিছে আৰু মইতো লগত আহিছোঁ এনে আৰু বা ঘরলে ইয়াতে কেইখনমান ফটো শ্যুট করা হব আৰু আমাৰ ফটো শ্যুট শেষ কিন্তু ইয়াক পেক আপ কৰি আছে বস্তু ভৰাই আছে কিন্তু ভাগৰ লাগিছে বহুত ভাগৰ লাগিছে আজি দিনটো গোটেই দিনটো কথা কৰি আছে আৰু মডেলগৰাকীৰ লগত কথা পাতোঁ আৰু শ্বুটটো শেষ কৰিলোঁ কেনেকুৱা লাগিল বৰ ভাল লাগিলে শ্বুটটো কৰি আপোনালোকে দেখিবই সোনকালে থেংক ইউ চ' মাছ শ্বেয়াৰ কৰিব ভাল লাগিলে কমেণ্ট কেনেকুৱা লাগিল আমাৰ লগত ভাল লাগিলে ফেমিলি টাইপ আৰু ফেমিলি টাইপ আৰু
যাৰ ঘৰ হয় বা কেনেকুৱা লাগিল বা কেনেকুৱা লাগিল বহুত ভাল লাগিল বহুত ভাল লাগিল আৰু ইয়া পাপৰিবাৰ ঘৰ তলত মানুহ ভৰ্তি এক্ট্ৰেছ গৰাকীক চাবলৈ আহিছে আৰু আমাৰ ভিডিঅ'টো চাই কেনে পালে জনাব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ছাবস্ক্রাইব কৰিব বাই বাই